নমস্কাৰ আজি আমি নিউ Workman পাৰমিট ঘৰতে বহি কেনেকৈ এপ্লাই কৰিব পাৰি সম্পূৰ্ণ প্ৰক্ৰিয়াটো ষ্টেপ বাই ষ্টেপ চাম ইলেক্ট্ৰিকেল Workman পাৰমিট এপ্লাই কৰিবলৈ প্ৰথম আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি ইয়াত EODB সাৰ্চ কৰিব লাগিব EODB সাৰ্চ কৰাত ইয়াত আহি যাব প্ৰথম যিটো পেজটো হোম পেজটো আপোনালোকে ক্লিক কৰিব হোম পেজত গৈ ইয়াত লগইন এণ্ড ৰিষ্টাৰ্ট যাব তাত ডিপাৰ্টমেণ্টেল লগইনত গৈ ক্লিক কৰিব ইয়াত আপোনালোকৰ লগইন আইডি OTP বা পাছৱৰ্ডটো দি আৰু কেপচা কোড দি আপোনালোকৰ নিজৰ আইডিটো খুলি ল'ব লাগিব যদি আপোনালোকৰ আইডি বনাই থোৱা নাই তেনেহ'লে নিউ এটা আইডি বনাই ল'ব লাগিব মোৰ অলৰেডি বনাই থোৱা আছে সেইটো কাৰণে মই ইয়াত লগইন আইডি পাছৱৰ্ড দি পিনি মই ওপেন কৰি ল'ম তাৰপিছত ইয়াত কেপচা কোড দি পিনি মই লগইন কৰি ল'ম লগইন হোৱাৰ পিছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব ইণ্টাৰফেচ খোলাৰ পিছত ইয়াত আপোনালোকে যাব লাগিব এপ্লাই ফৰ চাৰ্ভিচ ইয়াত চাৰ্চ কৰিব Workman ইয়াত আহি গ'ল এপ্লাই ফৰ নিউ Workman পাৰমিট ইয়াত ক্লিক কৰিব ইয়াত আপোনালোকৰ প্ৰথমেতো একচেপ্ট কৰি ল'ব লাগিব তাৰপিছত ইয়াত আপোনালোকৰ ইউনিক বিজনেছ আইডেণ্টিফিকেশ্যন নাম্বাৰ দিব লাগিব UBN নাম্বাৰ যদি আপোনালোকৰ UBN নাম্বাৰ নাই তেতিয়াহ'লে আপোনালোকে এটা নিজৰ UBN নাম্বাৰ বনাই ল'ব লাগিব তাৰপিছত ইয়াত নেম অফ দি এপ্লিকেশ্যন যোনে এপ্লাই কৰিব তেওঁৰ নাম তেওঁৰ ডেট অফ বাৰ্থ পান কাৰ্ডৰ নাম্বাৰ তাৰপিছত ইয়াত পান কাৰ্ডটো আপোনালোকে আপলোড কৰিব লাগিব UBN নাম্বাৰটো মেণ্ডেটৰী হয় সেইটো আপোনালোকৰ যদি কেনেবাকৈ UBN নাম্বাৰ বনাই থোৱা নাই তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যনত লিংক আছে UBN নাম্বাৰ কেনেকৈ বনাব লাগে UBN চাৰ্টিফিকেটখন কেনেকৈ উলিয়াব পাৰি সম্পূৰ্ণ ভিডিঅ' আপোনালোকে চাব পাৰিব ডেছক্ৰিপশ্যনত লিংক আছে তাৰপিছত আপোনালোকে ইয়াত নাম ডেট অফ বাৰ্থ সকলোবোৰ দি আপোনালোকে এইখিনি ফিল আপ কৰি ল'ব লাগিব ইয়াত আপোনালোকৰ পান কাৰ্ডত যিটো নাম্বাৰ থাকে সেই নাম্বাৰটো ফিল আপ কৰিব লাগিব চাব যাতে ফিল আপ কৰোঁতে ভুল নহয় নহ'লে আপোনালোকৰ ৰিজেকশ্যন কৰি দিয়া চান্স থাকে তাৰপিছত আপোনালোকৰ পান কাৰ্ডটো JPG ফৰ্মত PDF বনাই পিনি ইয়াত আপলোড কৰি দিব আপোনালোকে দৰকাৰী ডকুমেণ্টখিনি গোটেইখিনি প্ৰথম JPG ফাইলত বনাই ল'ব নহ'লে পিছত আপলোড কৰাৰ সময়ত দিগদাৰ হয় ইয়াত যিহেতু টাইম লাগি থাকে ইয়াত টাইপ অফ এড্ৰেছ আপোনালোকে অনাৰ হয় নে ৰেণ্টেড হয় আপোনালোকে যিটো হয় চিলেক্ট কৰিব অনাৰ হ'লে অনাৰ চিলেক্ট কৰিব ইয়াত তাৰপিছত এড্ৰেছটো ফিল আপ কৰিব এড্ৰেছ কাণ্ট্ৰি ষ্টেট ডিষ্ট্ৰিক্ট যিখিনি আপোনালোকৰ জিপ কোড গোটেইখিনি ইয়াত দি আপোনালোকে ফিল আপ কৰি ল'ব তাৰ তলতো সেই একেই ওপৰত যেনেকৈ এড্ৰেছটো ফিল আপ কৰে তেনেকৈ ফিল আপ কৰি দিব গোটেই এড্ৰেছটো চাব যাতে ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোকৰ ভুল নহয় নহ'লে আপোনালোকৰ ফৰ্মখন ৰিজেকশ্যন হৈ যোৱাৰ চান্স থাকে নহ'লে Workman পাৰমিটখন আহোঁতেও আপোনালোকৰ ভুলকৈ অহা চান্স থাকে সেইটো কাৰণে আপোনালোকে ভালকৈ এড্ৰেছটো ফিল আপ কৰোঁতে বা বাকীবোৰ ফিল আপ কৰোঁতে ভালকৈ চেক কৰি ল'ব
এড্ৰেছটো ফিল আপ কৰি শেষ হোৱাৰ পিছত ইয়াত আপোনালোকৰ তলত দিব লাগিব আৰ ইউ চিটিজেনশ্বিপ ফৰ ইণ্ডিয়া, এইটো ইয়েছ দিব। ইয়াত মাই বাৰ্থ লিখি দিব। তাৰ তলত আপোনালোকে ইয়াত আপোনালোকৰ ফাদাৰ্ছ নেমটো ফিল আপ কৰিব লাগিব। ফাদাৰ্ছ নেমটো ভৰোৱাৰ পিছত ইয়াত তলত আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকা যিটো ফোন নাম্বাৰ সেইটো আপোনালোকে ইয়াত দিব লাগিব। সেই নাম্বাৰটোত এটা OTP যাব, সেইটো কাৰণে চাব যাতে শুদ্ধকৈ নাম্বাৰটো ভৰায়। OTPটো যাওঁতে কেতিয়াবা অকণমান সময়ো লাগে। OTPটো দিয়াৰ পিছত ইয়াত আপোনালোকে কিনাৰত আপোনালোকৰ ইমেইল আইডিটো ফিল আপ কৰিব লাগিব। OTP দি ভেৰিফাই কৰাৰ পিছত ইয়াত আপোনালোকৰ ইমেইল আইডিটো দিব। ফোন নাম্বাৰ, ইমেইল সেইখিনি দিয়াৰ পিছত আপোনালোকে ইয়াত ছিলেক্ট ইয়ৰ কোৱালিফিকেশ্যন, আপোনালোকে ইয়াত ITI ক্লিক কৰিব, ITI ইলেক্ট্ৰিচিয়ান। ইয়াত আপোনালোকৰ HSLC বৰ্ড নাম মানে যি হয় ছেবা হয় নে CBSC হয় সেইটো দিব লাগিব। তাৰপিছত ইনষ্টিটিউট এণ্ড কলেজ নেম, আপোনালোকৰ স্কুলখনৰ যোনখন স্কুল বা কলেজৰ পৰা আপুনি পাছ কৰিছে মেট্ৰিক সেইটো দিব লাগিব। তাৰপিছত ইয়াত কোন ইয়েৰত পাছ কৰিছে সেইটো দিব লাগিব। তাৰপৰা HSLCৰ চাৰ্টিফিকেটখন ইয়াত আপলোড কৰি দিব লাগিব। নেক্সট আপোনাৰ চেম হাই ছেকেণ্ডেৰী বৰ্ড এণ্ড ইউনিভাৰ্চিটি নেম, ক'ৰ পৰা আপোনালোকে পাছ কৰিছে, কোন ইয়েৰত পাছ কৰিছে, ইয়াত ডকুমেণ্ট আপলোড কৰি দিব, হৈ যাব। ইয়াত তাৰপৰা ট্ৰেড আপুনি ITI কোন মানে NCVT নে SCVT সেইটো ইয়াত দিব লাগিব। তাৰপিছত ইয়াত আপোনালোকে কোনখন ITIৰ পৰা পাছ কৰিছে সেই ITIখনৰ নাম আৰু কোন ইয়েৰত পাছ কৰিছে সেইটো ফিল আপ কৰি তাৰপিছত ইয়াত আপোনালোকৰ চাৰ্টিফিকেটখন আপলোড কৰি দিলে হৈ যাব। ডকুমেণ্টখিনি আপলোড কৰোঁতে JPG ফাইলত হ'ব লাগিব। আপোনালোকে আগতেই গোটেইখিনি ডকুমেণ্ট JPG ফাইলত আপোনালোকে বনাই ল'ব, নহ'লে ইয়াত টাইম লাগি যায়, 30 মিনিটৰ পিছত গৈ কমপ্লিট কৰিব লাগে, নহ'লে ফাইল বনাই ইয়াত আপলোড কৰোঁতে যিহেতু অকণমান সময় লাগি যায়, সেইটো কাৰণে পৰাপক্ষত আগতে ফাইলবোৰ বনাই ল'ব। এইখিনি ফিল আপ কৰি কমপ্লিট হোৱাৰ পিছত ইয়াত আপোনালোকৰ আপলোড ডকুমেণ্ট, ইয়াত আপোনালোকে NCVT SCVT পাছ কৰা ইলেক্ট্ৰিকেল পাছ চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব। ইয়াত আপোনালোকৰ ইয়াত আপোনালোকৰ মাৰ্কশ্বিটখন আপলোড কৰিব লাগিব। তাৰপিছত HSLCৰ যিখন এডমিট কাৰ্ড আছিলে সেই এডমিট কাৰ্ডখন আপোনালোকে আপলোড কৰি দিব লাগিব। ইয়াত তাৰ মোড অফ পে'মেণ্ট আপোনালোকে অনলাইন কৰিব নে অফলাইন কৰিব, ইয়াত অনলাইন ছিলেক্ট কৰিব। তাৰপিছত ইয়াত ফটো, পাছপৰ্ট চাইজ ফটো এখন, ছিগনেচাৰ, আপলোড ইয়ৰ আধাৰ কাৰ্ডখন ইয়াত আপলোড কৰিব লাগিব। তাৰপৰা আধাৰ কাৰ্ডৰ লাষ্ট 4টা সংখ্যা ইয়াত আপোনালোকে ফিল আপ কৰি দিব লাগিব। ফটোকেইখন আপোনালোকে যিমান পাৰে কম কেবিত বনাব, নহ'লে যদি বেছি MB হৈ যায় তেতিয়াহ'লে ইয়াত আপলোড নহয়, সেইটো কাৰণে আপোনালোকে ফটোকেইখন কম কেবি কৰি ল'ব। 120 কেবিতকৈ লেছ দেন 1 KB হ'ব লাগে। তাৰপিছত ইয়াত ন' কৰি দিব। তাৰপিছত ইয়াত I এগ্ৰী কৰি ইয়াত কেপচাৰ কোডটো দি আপোনালোকে
ছাবমিট অপশ্যনত ক্লিক কৰিব। যদি আপোনালোকৰ নেটটো শ্ল' হয় তেতিয়া ড্ৰাফ্ট কৰি ল'ব, তেতিয়া কাট খাই যোৱাৰ চান্স নাথাকে। নহ'লে ইয়াত ছাবমিট কৰাৰ পিছত প্ৰচেছিংটো বহুত দেৰি লাগি যায়, নেট শ্ল' থাকে, তেতিয়া খালি অকণমান মানে কাট খাই যোৱাৰ চান্স থাকে, আকৌ ফিল আপ কৰিব লাগিব। সেইটো কাৰণে আপোনালোকে পৰাপক্ষত ইয়াত ড্ৰাফ্ট কৰি ল'ব। মই ইয়াত যিহেতু একো প্ৰব্লেম নাই নেটৰ, সেইটো কাৰণে মই ডাইৰেক্ট ছাবমিট অপশ্যনটোত ক্লিক কৰি দিছোঁ। ইয়াত প্ৰচেছিং হওঁতে অলপ টাইম লাগে, যিহেতু কেতিয়াবা নেটৰ ইছ্যু থাকে, তেতিয়া এই প্ৰচেছিং হওঁতে অকণমান সময় লাগে। ইয়াৰ পিছত নেক্সট পেজখন এনেকুৱা ওলাব। ইয়াত আপোনালোকে এবাৰ চেক কৰি ল'ব পাৰে আপোনালোকৰ কিবা ফিল আপ কৰোঁতে কিবা ভুল হৈছে নি, ডকুমেণ্ট আপলোড কৰোঁতে কিবা ভুল হৈছে নি। যদি আপোনালোকৰ একো ভুল হোৱা নাই, চব ঠিকে আছে, তেতিয়াহ'লে আপোনালোকে ইয়াত নেক্সট এইটো ক্লিক কৰিব। নহ'লে আপোনালোকৰ যদি কিবা ভুল আছে তেতিয়াহ'লে এডিট অপশ্যনটো ক্লিক কৰিব পাৰে। মোৰ যিহেতু ভুল নাই তেতিয়া মই নেক্সট ক্লিক কৰিছোঁ। ইয়াত আপোনালোকৰ UBN চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব। যিখন UBN চাৰ্টিফিকেটখন ওলায় সেইখন আপোনালোকে আপলোড কৰি দিব লাগিব। ছেভ কৰি দিব আপলোড কৰাৰ পিছত। ইয়াত তাৰপিছত আপোনালোকে মেক পে'মেণ্ট অপশ্যনটো ক্লিক কৰিব লাগিব। মেক পে'মেণ্ট অপশ্যনটো ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন পেজ ওলাব। ইয়াত আপোনালোকৰ 200 ৰুপিজ চাৰ্জ দিব লাগিব। আপোনালোকে মেক পে'মেণ্ট অপশ্যনটো ক্লিক কৰক। ইয়াত আপোনালোকৰ নিজে যেনেকৈ আপোনালোকে পে'মেণ্টটো কৰে আৰু মানে অনলাইন পে'মেণ্ট কৰে, মই UPI পে'মেণ্ট কৰিম। পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকৰ ৰিচিপ্টটো আহি যাব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।